দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি কুমবাৰে বিয়লিৰ পৰা দুপৰনি খালৈ অভাৱনীয় পৰিবেশৰ সন্মুখীন হল মহানগৰ বাকী বিয়লি তিনিমান বজাৰ পৰা প্ৰায় ডেৰ দুই ঘণ্টা ধৰি হোৱা এজাক বৰ্ধাৰাষাৰ বৰষুণৰ ফলত ভয়ংকৰ কৃত্ৰিম বানত দুপৰনি খালৈকে মহানগৰীৰ ৰাজপথত তীব্ৰ যানজঁটৰ সৃষ্টি হল এঘাৰ বাৰ ঘণ্টা পৰ্যন্ত ৰাজপথতে আবদ্ধ হৈ থাকিবলগীয়া হল হাজাৰ হাজাৰ বাহন বিয়লিৰ ভাগত অহা এজাক বৰষুণত স্থবিৰ হৈ গল স্মাৰ্ট গুৱাহাটী আনহাতে মঙলবাৰেও মহানগৰীৰ বহু অঞ্চলত কমা নাই কৃত্ৰিম পান ৰুক্মিণীগাঁও হাতীগাঁও বেলতলা পাঞ্জাবাৰী আদি অঞ্চলত এতিয়াও একঁকাল পৰ্যন্ত পানী আছে মহানগৰবাসীৰ অভাৱনীয় দুৰ্যোগৰ সন্মুখীন হোৱা সময় দেখাদেখি নাই কথাৰ ফুলঝাৰি মৰা মৃগেন শৰণীয়াৰ আনহাতে গুৱাহাটীৰ বাবে যথেষ্ট উন্নয়নৰ ফুলঝাৰি মৰা অশোক সিংঘালৰো কিন্তু কোনো খবৰ নাই এতিয়ালৈকে জনতাৰ দুৰ্দশাৰ বুজ ল'বলৈ ওলাই আহিবলৈ সাহসেই হোৱা নাই মন্ত্ৰী অশোক সিংঘাল আৰু মেয়ৰ মৃগেন শৰণীয়াৰ আনহাতে যান জঁটৰ ৰোধ কৰা চূড়ান্তভাৱে ব্যৰ্থ হল মহানগৰীৰ যান বাহন আৰক্ষীৰ লগতে প্ৰশাসন ইফালে গুৱাহাটী কৃত্ৰিম বান ৰোধৰ বাবে শিলশাকুত উচ্ছেদ অভিযান চলাইছিল কিন্তু সেই উচ্ছেদ কৰিও যেন সফল নহল গুৱাহাটী মহানগৰী মঙলবাৰে গুৱাহাটী মহানগৰীত শিক্ষানুষ্ঠানসমূহ বন্ধ ঘোষণা কৰা হয় মহানগৰ জিলা প্ৰশাসনে নিৰ্দেশনা জাৰি কৰিছে কৃত্ৰিম বানৰ বাবে বন্ধ ঘোষণা সকলো চৰকাৰী বেচৰকাৰী বিদ্যালয় গুৱাহাটী পৌৰ নিগম এলেকাত বন্ধ হৈছে সকলো শিক্ষানুষ্ঠান ভয়ংকৰ দুৰ্যোগৰ প্ৰতি লক্ষ্য ৰাখি প্ৰশাসনৰ এই সিদ্ধান্ত গুৱাহাটীৰ ৰুক্মিণী গাঁৱত উত্তাল প্ৰতিবাদ কৃত্ৰিম বান ৰোধৰ দাবীত স্থানীয় লোকৰ প্ৰতিবাদ চৰকাৰৰ বিৰুদ্ধে খুব প্ৰতিবাদকাৰী হাতে হাতে বেনাৰ পোষ্টাৰ লৈ প্ৰতিবাদ সাব্যস্ত কৰিছে ৰুক্মিণী গাঁওবাসীয়ে বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাৰ ভাৰতত আশ্ৰয় তৎকালীনভাৱে ভাৰতলৈ পলায়ন কৰা শ্বেখ হাছিনাক আশ্ৰয় ভাৰতত গাজিয়াবাদৰ হিন্দন বিমান ঘাটিতে বৰ্তমান আশ্ৰয় লৈ আছে শ্বেখ হাছিনাই ভাৰতত উপস্থিত হোৱাৰ পাছতে প্ৰধানমন্ত্ৰীৰ ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা অজিত ডোভালে সাক্ষাৎ কৰে শ্বেখ হাছিনাক ভাৰতে শ্বেখ হাছিনাক অস্থায়ীভাৱেহে আশ্ৰয় প্ৰদান কৰাৰ কথা জানিব পৰা গৈছে কিছুদিন ভাৰতত থকাৰ পাছতে লণ্ডনলৈ যাব শ্বেখ হাছিনা লণ্ডনত আশ্ৰয় বিচাৰিব বুলি জানিবলৈ দিছে শ্বেখ হাছিনাই ইফালে বাংলাদেশৰ পৰা সেনাৰ হেলিকপ্টাৰেৰে ভাৰতত উপস্থিত হোৱাৰ পাছতে শ্বেখ হাছিনাক নিশাটো হিন্দন বিমান ঘাটিৰ গেষ্ট হাউচত ৰখা হয় সোমবাৰে নিশাৰ ভাগত তাৎক্ষণিকভাৱে ভাৰতৰ বিদেশ মন্ত্ৰালয়ৰ এখন গুৰুত্বপূৰ্ণ বৈঠকো অনুষ্ঠিত হয় মঙলবাৰে শ্বেখ হাছিনাৰ আশ্ৰয় সম্পৰ্কত সবিশেষ তথ্য প্ৰকাশ কৰিব ভাৰত চৰকাৰে বাংলাদেশৰ বৃহৎ গণ অভ্যুত্থানৰ পাছতে প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাৰ বাসগৃহত সেনাৰ অভিযান সোমবাৰে নিশাৰ ভাগত সেনাই চমজি লয় শ্বেখ হাছিনাৰ বাসভৱন সেনাৰ অভিযানত গণভৱনৰ পৰা উদ্ধাৰ হয় বৃহৎ পৰিমাণৰ আমেৰিকান ডলাৰ বাংলাদেশ সেনাৰ দলে আধাপুৰা অৱস্থাত উদ্ধাৰ কৰে কেইবা হাজাৰ আমেৰিকান ডলাৰ সন্দেহ কৰা হৈছে অবৈধভাৱে শ্বেখ হাছিনাই এই ডলাৰখিনি মজুত কৰি ৰাখিছিল সমান্তৰালকৈ বৃহৎ পৰিমাণৰ বাংলাদেশী মুদ্ৰা টাকাও উদ্ধাৰ কৰা হয় গণভৱনৰ পৰা দেশ এৰাৰ পূৰ্বে জ্বলাই থৈ যায় বৃহৎ পৰিমাণৰ মুদ্ৰা বাংলাদেশত হোৱা গণ অভ্যুত্থানত সংখ্যালঘু হিন্দুসকলৰ ওপৰতো পৰিছে প্ৰভাৱ একাংশ উগ্ৰ প্ৰতিবাদকাৰীয়ে হিন্দু লোকৰ বাসগৃহত আক্ৰমণ কৰিছে বাংলাদেশৰ চট্টগ্ৰাম ফৰিদপুৰ চিটাগং আদিত থকা হিন্দু মন্দিৰত দুৰ্বৃত্তই দিনৰ ভাগত আক্ৰমণ কৰাৰ পাছতে নিশাৰ ভাগত পহৰাৰ ব্যৱস্থা কৰে একাংশ স্থানীয় ৰাইজে থাকেশ্বৰী হিন্দু মন্দিৰ ফৰিদপুৰত থকা ৰামকৃষ্ণ মিছন শিৱ মন্দিৰ ইস্কন মন্দিৰকে ধৰি কেইবাটাও হিন্দু মন্দিৰত নিশাৰ ভাগত পহৰা দিয়ে বাংলাদেশৰ ছাত্ৰ সমাজে সোমবাৰে বিয়লিৰ পৰা নিশা ভাগলৈকে কোনো কোনো ঠাইত দুৰ্বৃত্তৰ আক্ৰমণৰ বলি হৈছিল একাংশ হিন্দু লোক বাংলাদেশৰ সেনাই হিন্দু তথা সংখ্যালঘু আন লোকসকলৰ সুৰক্ষাৰ বাবে হেল্পলাইন নম্বৰ মুকলি কৰিছে যিকোনো অপ্ৰীতিকৰ পৰিস্থিতিত মুখামুখি হ'লে পোনপটীয়াকৈ সেনাক জনাব পাৰিব শ্বেখ হাছিনাৰ পলায়নৰ পাছতে বাংলাদেশত গঠন হ'ব অন্তৱৰ্তীকালীন চৰকাৰ ইতিমধ্যে বাংলাদেশ ছাত্ৰলীগৰ নেতৃত্বত অন্তৱৰ্তীকালীন চৰকাৰৰ ৰূপৰেখা প্ৰস্তুত কৰিছে বাংলাদেশত অন্তৱৰ্তীকালীন চৰকাৰৰ প্ৰধান উপদেষ্টা হিচাপে নবেল বিজয়ী ডঃ মহম্মদ ইউনুছৰ নাম প্ৰস্তাৱ কৰিছে আন্দোলনকাৰী ছাত্ৰ সংগঠনে বৈষম্য বিৰোধী ছাত্ৰ আন্দোলনৰ সমন্বয়ক নাহিদ ইছলামে প্ৰকাশ কৰিছে এই কথা ডঃ মহম্মদ ইউনুছৰ নেতৃত্বতে আগন্তুক অন্তৱৰ্তীকালীন চৰকাৰ গঠন কৰাৰ প্ৰস্তাৱত সন্মতি দিছে ডঃ মহম্মদ ইউনুছে উল্লেখযোগ্য যে দেশখনৰ সেনাই চৰকাৰৰ দায়িত্ব লৈছে যদিও এতিয়ালৈকে বৈষম্য বিৰোধী আন্দোলনৰ নেতৃত্বই সেনা চৰকাৰখনক সমৰ্থন নাই কৰা দিল্লীৰ পৰা গুৱাহাটী অহা বিমানৰ যান্ত্ৰিক বিজুতি ইণ্ডিগ'ৰ 6E2289 নম্বৰৰ বিমানখন দিল্লীৰ পৰা লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ অভিমুখে আহি থকা অৱস্থাত হঠাৎ যান্ত্ৰিক বিজুতি ঘটে বৰঝাৰ বিমানবন্দৰত সুকলমে অৱতৰণ কৰে যদিও বিমানখন ৰানৱেৰ পৰা কিছু আঁতৰত ৰখাই থোৱা হৈছিল তামোলপুৰৰ ভূটান সীমান্তৰ এন কে দৰংগাত জল জীৱন আঁচনি বিশুদ্ধ খোৱাপানী বিচাৰি ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰে পানী যোগানৰ নামত ঠিকাদাৰে ব্যাপক অনিয়ম কৰাৰ অভিযোগ কেৱল পানীৰ টেংকী বহুৱাই পুৰণি পানী যোগান আঁচনি পাইপেৰে ৰাইজক লেতেৰা ঘোলা পানী যোগানৰ অভিযোগ ঠিকাদাৰৰ বিৰুদ্ধে দৰং আৰু ওদালগুৰি জিলা সংযোগী খৈৰাবাৰী নামখোলা পকী পথে জলা কলা খুৱাইছে ৰাইজক দীৰ্ঘদিনে জৰাজীৰ্ণ পথটো পুনৰ নিৰ্মাণ কৰিবলৈ ৰাইজে দাবী জনাই আহিছিল যদিও আজি কুপতি সুফল নাপালে শীঘ্ৰে জৰাজীৰ্ণ পথটো পুনৰ নিৰ্মাণৰ দাবী এ জে ৱাই চি পি ওদালগুৰি জিলা সমিতি আৰু ৰাইজৰ দলত বি টি আৰক
সুইজারল্যান্ডত পরিণত করা হব বলে কয়ে অহা বিটিআর প্রধান প্রমোদ বড়োক তীব্র সমালোচনা দল সংগঠনের অতি শীঘ্রে ওদালগুড়ি জেলার বিধ্বস্ত পথসমূহ পুনৰ নির্মাণের দাবি জাতীয়তাবাদী যুব ছাত্র পরিষদ আর রাইজর দলের ঢকুয়াখানা সাপতিয়ার নৃশংস হত্যাকাণ্ডের তদন্ত অব্যাহত সোমবার নিশা সুনীল গগৈর ঘর সিআইডি আর ফরেন্সিকর বিশেষজ্ঞর দলে পুনের অভিযান চলায় তদন্তকারী দলে তন্ন তন্নক পরীক্ষা করে বিভিন্ন আসবাব কাপড় কানি আদি মঙ্গলবারে পুনের ঢকুয়াখানা থানা সুনীল গগৈর পুত্র ভতিজাক আর জেঠেরিয়েক সোধা পোছা সিআইডিয়ে করেছে। একজনের নিশার নিরুদ্দেশ হয়ে থাকা সুনীল গগৈর কিন্তু সন্ধান এতালেক উলিয়াবলে সক্ষম নাই হওয়া এতিয়াও উদ্ধার হওয়া নাই জাহাঙ্গীরের চিহ্নমুণ্ড অপহরণকারী কবলের পশ্চিমবঙ্গের তিনজন লোক উদ্ধার করা হয়েছে। অরুণাচলের দুর্গম স্থানত আরক্ষী আর অরুণাচল আরক্ষীয়ে চলা যুটিয়া অভিযানত অপহরণকারী কবলের সুকলমে এই লোককেইজনক উদ্ধার করা হয়েছে। আটদিন পূর্বে পশ্চিমবঙ্গের জগৎবল্লভপুর আরক্ষী থানার অন্তর্গত তিনজন লোক প্রলোভন দিয়ে মাতি নিছিল অপহরণকারীয়ে। পাছত তিনজনকে কৌশলে অজ্ঞাত স্থানত বন্দী করে রাখিছিল। ইয়ার পিছতে অপহরণকারী অপহৃত লোককেইজনের ঘর মুক্তিপণের বাবদ ধন দাবি করে। পাছত ভুক্তভোগী পরিয়ালের লোকে আরক্ষী সঞ্চালক প্রধান জি পি সিংক সমগ্র অপহরণকাণ্ডর বিষয়ে অবগত করে। লগে লগে অপহরণকারীর বিরুদ্ধে এক রণকৌশল প্রস্তুত করে অরুণাচলের দুর্গম স্থানের অপহৃত লোককেইজনক আরক্ষী অরুণাচল আরক্ষীর সহায়ত সুকলমে উদ্ধার করে। জাপানিজ এনকেফেলাইটিসর পাছতে গহপুরত এটা ডেঙ্গু রোগের প্রাদুর্ভাব। গহপুর মহকুমার পাঁচজনক লোক আক্রান্ত হয়েছে ডেঙ্গুত। আক্রান্ত সকল বিশেষ যুবক আর কিশোর তিনজন সামান্য সুস্থ হয়েছে যদিও আন দুজন এটাও চিকিৎসাধীন হয়ে আছে। গোয়ালপাড়াত পুনের বন্যহস্তির উপদ্রব। কৃষ্ণাই খোলারবরী গাঁত নিশা হঠাৎ তিনটা বন্যহস্তিয়ে প্রবেশ করে উপদ্রব চলায়। বন্যহস্তির উপদ্রবত আত্মরক্ষার ঘর এড়ি পলায়ন করে গৃহস্থই। মিজোরামের সিয়াহাত বৃহৎ পরিমাণে হেরোইন জব্দ হয়েছে। আসাম রাইফলসর অভিযানত উদ্ধার হয়েছে 50 লাখ টাকার গাঞ্জা আর হেরোইন। জব্দকৃত হেরোইনখিনির মূল্য 1,83,00,000। এই ঘটনার সিয়াহার নিউকলনির দুজনক গ্রেপ্তার করা হয়েছে। অসমৰ বিভিন্ন ক্ষেত্ৰত প্ৰকল্প উন্নয়ন ৰূপায়ণত কেন্দ্ৰীয় চৰকাৰৰ অনুমোদন। শেহতীয়াকৈ দিল্লীৰ কেবিনেট মন্ত্ৰী কেশৱ মহন্ত উপস্থিত হৈ কেইবাজনো কেন্দ্ৰীয় মন্ত্ৰীক সাক্ষাৎ কৰি অসমৰ বাবে বিশেষ প্ৰকল্প ৰূপায়ণৰ প্ৰস্তাৱ দিয়াৰ পাছতে কেন্দ্ৰই অনুমোদনো জনাইছে। বাক্সাৰ বাগানপাৰাত ড্ৰেগন ফলৰ খেতিৰে স্বাৱলম্বনৰ নিদৰ্শন দাঙি ধৰিছে গম্বৰ বৰুৱে। 4 বিঘা মাটিত ড্ৰেগন ফল বেছি। বছৰি উপাৰ্জন লক্ষাধিক টকা উপাৰ্জন কৰে গম্বৰে। ড্ৰেগন ফলৰ লগতে আপেল, বগৰী আৰু ডালিমৰ খেতিও কৰিছে গম্বৰে। কামৰূপ জেলাৰ পূব বংশৰ আলাবৈ পাহাৰৰ ৰাতিতে আলাবৈ ৰণ স্মৃতি দিৱস উদযাপন কৰা হৈছে। সোমবাৰে নিশা আলাবৈ ৰণ স্মৃতি সুৰক্ষা সমিতিয়ে ঐতিহাসিক আহোম আৰু মোগলৰ মাজত হোৱা আলবৈ ৰণত প্ৰাণ ত্যাগ দিয়া অসমীয়া সৈন্যৰ স্মৃতিত 10,000 বন্তি জ্বলাই দিৱস উদযাপন কৰিছে। নিজ প্ৰতিভাৰে উজ্বলিছে মেৰাপানীৰ 3 নং তৰাণীৰ বলিন শইকীয়া। ভাওনাৰ সংলাপৰ পৰা আৰম্ভ কৰি দিহানাম, বিয়ানাম, পুৰুষ মহিলা উভয়ৰে কণ্ঠত গীত গাই সমাদৰ লাভ কৰিছে বলিন শইকীয়া। ইতিমধ্যে ছচিয়েল মিডিয়াতো তেওঁ জনপ্ৰিয় হৈ পৰিছে। সোণাৰী সাপেখাতি কানুবাৰীত অঘটন। নিজৰ ছাৰ্ভিচ ৰাইফলৰে গুলীয়ে আত্মহত্যা কৰে অসম আৰক্ষী বেটেলিয়ন পুলিন চন্দ দাসে। অসম অৰুণাচল আৰু নাগালেণ্ড সীমান্তৰ কানুবাৰী বাগিচাত বেটেলিয়ন কেম্পত কৰ্মৰত আছিল পুলিন চন্দ্ৰ দাস। মঙলবাৰে প্ৰতিনিশা আত্মহত্যা কৰে অসম আৰক্ষী বেটেলিয়নজনে। ফিজিৰ সুভাত উপস্থিত ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু। সোমবাৰে নিশা ফিজিৰ সুভাত উপস্থিত হয় ভাৰতৰ ৰাষ্ট্ৰপতিগৰাকী। সুভাৰ বিমানবন্দৰত ফিজিৰ প্ৰধানমন্ত্ৰী চিটিবেনী ৰাবুকাইক ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুক জনায় উষ্ম আদৰণি। ছদিনীয়া ভ্ৰমণসূচীৰে 3খন দেশ ভ্ৰমণ কৰিব ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে। ফিজিৰ ভ্ৰমণ সামৰি নিউজিলেণ্ড আৰু টিমুৰ লেষ্টা দেশো ভ্ৰমণ কৰিব ভাৰতৰ ৰাষ্ট্ৰপতিগৰাকী। উত্তৰ প্ৰদেশৰ বাৰাণসীত হঠাৎ ভাগি পৰিল এটা আৱাসিক ঘৰ। ধ্বংসস্তূপত পৰিণত হোৱা আৱাসিক ঘৰটোৰ পৰা এগৰাকী মহিলাক মৃত অৱস্থাত উদ্ধাৰ কৰাৰ লগতে 8জনকৈ লোকক আহত অৱস্থাত উদ্ধাৰ কৰা হৈছে। আহতসকলক স্থানীয় চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। কাশী বিশ্বনাথ মন্দিৰৰ সমীপত এই ঘটনাটো সংঘটিত হৈছে। ভাৰতীয় প্ৰাক্তন ক্ৰিকেটাৰ বিনোদ কাম্বলীৰ অসুস্থতাৰ এক ভিডিঅ' সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে। মুম্বাইৰ ৰাজপথত হঠাৎ নিজৰ ভাৰসাম্য ৰক্ষা কৰিব নোৱাৰি পথচাৰীক সহায় লোৱা দেখা গৈছে ভিডিঅ'টোত। হৃদৰোগত আক্ৰান্ত প্ৰাক্তন বেটছমেনগৰাকী। বাংলাদেশত সম্প্ৰতি চলি থকা হিংসাৰ দাবানলৰ প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে অসম ভাৰত বাংলাদেশ সীমান্ত অঞ্চলতো। ধুবুৰী ভাৰত বাংলাদেশ সীমান্তত গঢ়ি তোলা হৈছে কটকটীয়া নিৰাপত্তা বেহু। ইহালিত বনিছে উপ নিৰ্বাচনৰ কেন্দ্ৰিক বঁটা। সমষ্টিটোৰ বিজেপিৰ ৰাজ্যিক সাধাৰণ সম্পাদক পল্লৱলোচন দাসৰ জনসম্পৰ্ক অভিযানৰ বিপৰীতে প্ৰাৰ্থিত্ব প্ৰত্যাশী জয়ন্ত বৰাই আৰম্ভ কৰিছে আশীৰ্বাদ যাত্ৰা। বিজেপিৰ বুথে বুথে গৈ জয়ন্ত বৰাই ৰাইজৰ সৈতে মত বিনিময় কৰাৰ লগতে ৰাইজৰ পৰা আশীৰ্বাদ বিচাৰিছে। আগন্তুক বিধানসভা নিৰ্বাচনত বিজেপিয়ে নিৰ্বাচন খেলা সন্দৰ্ভত ৰঙিয়াত ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ মন্তব্য। একলা চলনীতিৰে আগবাঢ়িছে অসম বিজেপি। আগন্তুক বিটিআৰ নিৰ্বাচনত বিজেপি অকলে অৱতীৰ্ণ হ'ব বুলি ক'লে ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীয়ে। আহিবলগীয়া বিটিআৰ নিৰ্বাচনত বিজেপিয়ে নিজৰ শক্তি পৰীক্ষা কৰিব। লগতে বিটিআৰ অঞ্চলত বিজেপি কিমান শক্তিশালী এই কথা প্ৰমাণ কৰিব আগন্তুক বিটিআৰ নিৰ্বাচনে। এনেদৰে নিজৰ স্থিতি স্পষ্ট কৰি প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই। দিগ্বয় লুই শিল্পী সমাজৰ প্ৰেক্ষাগৃহত ৰাইজৰ দলৰ যোগদান কাৰ্যসূচী। ৰাইজৰ দলৰ সভাপতি অখিল গগৈৰ উপস্থিতিত বিজেপি, কংগ্ৰেছ আৰু অগপৰ শতাধিক নেতাকৰ্মীয়ে দলটোত যোগদান কৰে।
ছাব্বিছৰ বিধানসভা নিৰ্বাচনত ৰাইজৰ দলৰ বিশজন বিধায়ক জয়ী হ'ব বুলি দাবী অখিল গগৈৰ লগতে ৰাইজৰ দলৰ সহায় নোহোৱাকৈ কোনো দলে অসমত চৰকাৰ গঠন কৰিব নোৱাৰিব বুলি কয় দলৰ নেতাগৰাকীয়ে গৌৰীপুৰ বিধানসভা সমষ্টিৰ সীমান্তৱৰ্তী বিলাসীপাৰাত বান্ধৱপাৰাত বিশাল গণ যোগদানৰ কাৰ্যসূচী উক্ত কাৰ্যসূচীত বিলাসীপাৰা মহকুমাৰ বিভিন্ন প্ৰান্তৰ পৰা কংগ্ৰেছ এ আই ইউ ডি এফ অগপ আৰু অন্যান্য দলৰ নেতাকৰ্মী আনুষ্ঠানিকভাৱে ৰাজ্যৰ দলত যোগদান কৰে ধিং পৌৰসভাৰ নতুন পৌৰপতি সুশান্ত দেৱনাথৰ শপত গ্ৰহণ ধিং পৌৰসভাত সাতজনকৈ সদস্যই পৌৰনেত্ৰীৰ কামত অসন্তুষ্ট হৈ অনাস্থা প্ৰস্তাৱ গ্ৰহণ কৰাৰ সিদ্ধান্তৰ পিছতে পৌৰনেত্ৰী প্ৰিয়ংকা নায়কে পদত্যাগ কৰে আৰু এই পদত্যাগৰ পিছতে 4 নং ৱাৰ্ডৰ সদস্য সুশান্ত দেৱনাথক পৌৰপতি হিচাপে বাছনি কৰা হয় চিৰাঙৰ বেংক তলত ইউ পি পি এল দলৰ নৱম প্ৰতিষ্ঠা দিৱস পালন কৰা হয় 2015 চনৰ 5 আগষ্টৰ দিনটোতে কোকৰাঝাৰৰ পি চি ডি আৰৰ পৰা উৰ্খাও গৌৰা ব্ৰহ্মৰ নেতৃত্বত গঠন হৈছিল ইউ পি পি এল দলটো কোকৰাঝাৰ জিলাৰ আয়ুক্ত কাৰ্যালয়ৰ 2 কৰ্মচাৰীক ৰাজ্য চৰকাৰে লোকসেৱা বঁটাৰ বাবে বাছনি কৰিছে কোকৰাঝাৰ কনিষ্ঠ প্ৰশাসনিক সহায়ক দীপাংকৰ দত্ত আৰু গাড়ী চালক ধৰ্মেন্দ্ৰ ডেকাক এই সন্মানীয় বঁটাৰ বাবে মনোনীত কৰিছে মুখ্যমন্ত্ৰীৰ পদক্ষেপক ধন্যবাদ জনাইছে কোকৰাঝাৰ জিলা আয়ুক্তই জুৰুদৰ শ্ৰদ্ধাঞ্জলি উৰণ সেতুত ভয়ংকৰ পথ দুৰ্ঘটনা এখন বাইকত খুন্দিয়াই লুটি খাই বাগৰি পৰিল এখন তীব্ৰবেগী ডাষ্টাৰ বাহন দুৰ্ঘটনাত গুৰুতৰভাৱে আহত দুজনক সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে দেওবাৰে নিশা সংঘটিত হৈছে এই দুৰ্ঘটনাটো এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল বিধায়ক মৃণাল শইকীয়াই সুৰ সলালে কলাক্ষেত্ৰৰ বৰ্ধিত কাৰ্যনিৰ্বাহক দলটো যেতিয়া বৃদ্ধি হয় এটা পৰিয়াল যেনেকৈ ডাঙৰ হ'লে খোজ কাজ কাজিয়াবিলাক বৃদ্ধি হয় তেনেকৈ এটা দলো যেতিয়া বৃদ্ধি হয় তাতে এইবিলাক সৰু সুৰা খুটখাটবিলাকো বৃদ্ধি হোৱাটো স্বাভাৱিক কথা এইখিনি সময়ত সকলো ঠিক হ'ব সকলো ঠিক হ'ব বুলি আশাবাদী আনকি পুত্ৰই আন দলত যোগ দিয়াৰ চৰ্চাক লৈ তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিলে বিধায়কগৰাকীয়ে তেখেত মেচিউৰ্ড মানুহ ল'ৰা এটা সি কি কৰে তাৰ নিজৰ কথা তাৰ ইচ্ছা য'তে যায় মইতো এতিয়া বিজেপিতে আছো আৰু বিজেপিতে থাকিম মৃণাল শইকীয়াই সুৰ সলোৱাৰ পাছতো কিন্তু বিসম্পাদৰ বিষয়টো এৰাই চলিব নোৱাৰিলে বিজেপি নেতৃত্বই কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে প্ৰীতি প্ৰিয়দৰ্শিনীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট দেশৰ ৰাজ্যসমূহৰ ৱাকফ বৰ্ডসমূহে যিকোনো মাটি নিজৰ বুলি কোৱাত এতিয়াৰ পৰা থাকিব প্ৰতিবন্ধকতা আৰু চৰকাৰে সেই প্ৰতিবন্ধকতা অনাৰ দিশত আইন প্ৰণয়ন কৰাৰ পৰিকল্পনা কৰিছে পুৰণি যিখন ৱাকফ বৰ্ড আইন 1995 এই আইনখনৰ 40টা দফা সংশোধনী কৰাৰ পৰিকল্পনা ইতিমধ্যেই কেন্দ্ৰীয় চৰকাৰে কৰিছে আৰু এই সংশোধনী বিধেয়কখন গৃহীত হৈছে কেন্দ্ৰীয় কেবিনেটত এই বিধেয়কখন আইনলৈ পৰিৱৰ্তন হোৱাৰ পিছত ৱাকফ বৰ্ডৰ সদস্য সভাপতি আৰু মোটাৱালী ইত্যাদি নিয়োজনৰ ক্ষেত্ৰত আমূল পৰিৱৰ্তন অনা হ'ব ৱাকফ বৰ্ডৰ সদস্যত মহিলাৰো অন্তৰ্ভুক্তি হ'ব আৰু তাৰ সমান্তৰালকৈ ৱাকফ বৰ্ডে যিডোখৰ মাটি নিজৰ বুলি দাবী কৰে দাবী কৰাৰ পূৰ্বে চৰকাৰৰ অনুমোদন ল'ব লাগিব আৰু চৰকাৰে পৰীক্ষা কৰিহে সেই মাটি ৱাকফ বৰ্ডলৈ হস্তান্তৰ কৰিব 1995 চনৰ ৱাকফ বৰ্ড চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল ভাৰতৰত্ন গোপীনাথ বৰদলৈৰ 74 সংখ্যক মৃত্যুবাৰ্ষিকী কাছাৰী নেহৰু পাৰ্কত সোমবাৰে ভাৰতৰত্নগৰাকীৰ মৃত্যুবাৰ্ষিকী উদযাপন কৰা হয় কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ উদ্যোগত উদযাপন হোৱা মৃত্যুবাৰ্ষিকী অনুষ্ঠানত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাও উপস্থিত থাকে নলবাৰীৰ বৰভাগৰ ৰায়মাথাত এখন বিদ্যালয়ত ছাত্ৰ ছাত্ৰী নামিল ৰাজপথত বিগত এমাহৰো অধিক কাল বিদ্যালয়খনত কৃত্ৰিম বানত বুৰ গৈ থকাৰ বাবে শিক্ষাৰ্থীসকলে সাব্যস্ত কৰে প্ৰতিবাদ শীঘ্ৰে বিদ্যালয়খনত সৃষ্টি হোৱা কৃত্ৰিম বানৰ সমস্যা সমাধানৰ দাবী শিক্ষাৰ্থীসকলৰ লগতে শিক্ষক কৰ্মচাৰী
গোৱালপাৰাৰ ৰংজুৰিত পানীত পৰি এগৰাকী অষ্টম শ্ৰেণীৰ ছাত্ৰীৰ সলিল সমাধি। মৃত ছাত্ৰীগৰাকী দৰংগিৰি মৈচখুলি গাঁৱৰ প্ৰজ্ঞা ৰাভা। মাতৃৰ সৈতে পথাৰলৈ গৈছিল কিশোৰীগৰাকী। পথাৰৰ মাজত থকা এটি জানত ভৰি ধুবলৈ নামোতে পানীৰ সোঁতে উটুৱাই নিছিল ছাত্ৰীগৰাকীক। উমৰাংছৰ চিমেণ্ট প্লাণ্টত হোৱা দুৰ্ঘটনাত বহু শ্ৰমিকৰ প্ৰাণহানি হোৱাৰ সন্দেহ। দুৰ্ঘটনাত আঘাতপ্ৰাপ্ত বহু শ্ৰমিকে এই সন্দৰ্ভত ইংগিত প্ৰকাশ কৰিছে। আনহাতে এতিয়াও মুখ খোলা নাই চিমেণ্ট ফেক্টৰীটোৰ কৰ্তৃপক্ষই। ভাসাঙত বৰপেটা সংমণ্ডলৰ চাফা কামাৰ জল জীৱন আঁচনি আৰু এই পানী যোগান আঁচনিৰ অধীনত নিৰ্মাণৰ দায়িত্ব লাভ কৰা ঠিকাদাৰ মানৱ দাসে আধাতেই কাম সামৰি পলাই যোৱাৰ ফলত এতিয়া চাফা কামৰ বাহিৰে এটুপি পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে, যাৰ বাবে ক্ষোভিত ৰাইজে ৰাজপথলৈ ওলাই আহি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে। শিলচৰৰ জৰাজীৰ্ণ পথ মেৰামতিৰ দাবীত স্থানীয় ৰাইজৰ উত্তাল প্ৰতিবাদ। সোমবাৰে শিলচৰ পাব্লিক স্কুল ৰোড এলেকাত পথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰে স্থানীয় ৰাইজে। ৰঙিয়াত একেদিনাই দুখন উৰণীয়া সেতুৰ নিৰ্মাণৰ কামৰ শুভাৰম্ভ কৰিছে। উৰণীয়া সেতুৰ শিলান্যাস আৰু কামৰ শুভ উদ্বোধন ৰঙিয়াৰ বিধায়ক তথা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ। ৰঙিয়া এন টি ৰোডৰ পৰা SK-14 আৰু কলেজ গেটত থকা SK-12 এই দুয়োখনৰ উৰণীয়া সেতুৰ কাম সোমবাৰে ভূমিপূজন কৰি শুভাৰম্ভ কৰে। প্ৰায় 60 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'বলগীয়া উৰণ সেতু দুখনৰ কাম আঢ়ৈ বছৰৰ ভিতৰত সম্পূৰ্ণ হ'ব। উৰণীয়া সেতু দুখন সম্পূৰ্ণ হ'লে ৰঙিয়া ৰাইজৰ লগতে চুবুৰীয়া ৰাষ্ট্ৰ ভূটানৰ লোকসকলেও কম সময়ৰ ভিতৰত যাতায়াত কৰিব পাৰিব বুলি মন্তব্য কৰে ভৱেশ কলিতাই। শিৰতী গাইড পৰিণত জলসিঞ্চন বিভাগৰ অভিলাষী আঁচনি। বিগত 12 বছৰে সম্পূৰ্ণ নহ'ল ওদালগুৰি চিনাকোণাৰ কেইবা কোটি টকীয়া আঁচনি। আজিলৈকে এই আঁচনিৰ জৰিয়তে কৃষকে নাপালে পানী। অলাগতিয়াল ঠাইত আঁচনি ৰূপায়ণ কৰি কেৱল বিষয়া আৰু ঠিকাদাৰে লুণ্ঠন চলোৱাৰ অভিযোগ। পুনৰ এজাক বৰষুণতে বুৰিল ডিব্ৰুগড় মহানগৰ। মহানগৰৰ 10 নম্বৰ ৱাৰ্ড লোহাৰপট্টি আদিকে ধৰি ভিন্ন স্থানত একাঠো পৰ্যন্ত পানী। পুৱা ভাগতে অহা এজাক বৰষুণৰ মাজত কৃত্ৰিম বানত বুৰ যায় কেইবাটাও অঞ্চল। পুনৰ বানত বুৰিল ধেমাজিৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথ। অৰুণাচলৰ পাহাৰত হোৱা ধাৰাসাৰ বৰষুণৰ ফলত ফেনে ফুটুকাৰে বাঢ়ি অহা জীয়াঢল কাংকু খুটিৰ বাঢ়নি পানীয়ে বুৰাই পেলাইছে 15 নং ৰাষ্ট্ৰীয় ঘাইপথ। 15 নং ৰাষ্ট্ৰীয় ঘাইপথটোত সৃষ্টি হোৱা প্ৰকাণ্ড গাঁত হোৱা অংশত বাঁহৰ খুটা পুতিয়ে দায়িত্ব সামৰিছে ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ সংমণ্ডল বিষয়াৰ কাৰ্যালয়, যাৰ বাবে ৰাষ্ট্ৰীয় ঘাইপথটোৰ দুয়োপাৰে ব্যাপক যানজঁটৰ সৃষ্টি হৈছে। মৰাণৰ খোৱাং অঞ্চলত বনৰীয়া মহৰ সন্ত্ৰাস। খোৱাং আঞ্চলিক বন বিষয়াৰ কাৰ্যালয়ৰ অন্তৰ্গত চৰাইহাবি মিচিংগাঁও, বুঢ়ী খোৱাং গাঁও, কললুৱা গাঁও, দেৱাচালি নিগম আদি কেইবাখনো গাঁৱৰ লোকে বনৰীয়া মহৰ ভয়ত আতংকত দিন কটাবলগীয়া হৈছে। বিগত এটা মাহত খোৱাং অঞ্চলত বনৰীয়া মহৰ আক্ৰমণত 2 জন নিহত হোৱাৰ লগতে 2 জন আহত হৈছে। 28 জুনত চৰাইহাবি মিচিংগাঁৱত গৰু বিচাৰিবলৈ যোৱা এটি 14 বছৰীয়া কিশোৰ বনৰীয়া মহৰ আক্ৰমণত নিহত হয়। 28 জুলাইত এজন কৃষকেও হেৰুৱাবলগীয়া হয় প্ৰাণ। উত্তৰ গুৱাহাটীতো বনৰীয়া মহৰ আতংক। এপশেষ ধৰি ৰজা দুৱাৰত আবদ্ধ হৈ আছে পথচাৰীক। আক্ৰমণ কৰা আঘাতপ্ৰাপ্ত মহটো ৰজা দুৱাৰৰ ৰাতুল বৰুৱা নামৰ এজন লোকৰ ঘৰৰ পাছফালে জাৰণিত আশ্ৰয় লৈ আছে মহটোৱে। যিকোনো মুহূৰ্তত পথচাৰী অথবা আৱাসীসকলক আক্ৰমণ কৰিব পাৰে মহটোৱে। নদুৱা সমষ্টিৰ ধাৰিকাটি পালেং গাঁৱত বন্যহস্তীৰ তাণ্ডৱ। প্ৰতি নিশা এটা বনৰীয়া হাতীয়ে গাঁওখনত প্ৰৱেশ কৰি বিপুল ইয়াঙাটে নামৰ লোকজনৰ ভঁৰাল ঘৰ ভাঙি ধান খাই তহিলং কৰে। নামেৰি ৰাষ্ট্ৰীয় উদ্যানৰ পৰা খাদ্যৰ সন্ধানত দেওবাৰে নিশাৰ ভাগত ওলাই আহিছিল বন্যহস্তীটো। অৱশেষত ট্ৰেংকুলাইজ কৰা হ'ল কামাখ্যাত বিচৰণ কৰা হাতীটো। প্ৰায় 7 ঘণ্টা চেষ্টাৰ অন্তত হাতীটোক ট্ৰেংকুলাইজ বন বিভাগৰ কামাখ্যাৰ কালিপুৰ ৰিভাৰ ছাইটৰ পৰা উদ্ধাৰ কৰা হৈছে হাতীটোক। দেওবাৰে নিশা 3 বজাত হাতীটোক উদ্ধাৰ কৰে বন বিভাগে। মানাহ ৰাষ্ট্ৰীয় উদ্যানলৈ লৈ যোৱা হয় হাতীটোক। কাজিৰঙাৰ গেলেকীৰ চেৰেনিটি পুখুৰীত ওলাল এটা দুষ্প্ৰাপ্য বৰকাছ। পৰ্যটন উদ্যোগী অভিজিত গগৈ ফাৰ্মৰ পুৰণি পুখুৰীটোত আছিল বৰকাছটো। উদ্যান কৰ্তৃপক্ষই বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰৰ সহযোগত কাছটো উদ্ধাৰ কৰি কহৰা বনাঞ্চলৰ এটা জলাশয়ত মুকলি কৰি দিয়ে। বানৰ পিছত এতিয়া খহনীয়ে কাল ৰূপ ধাৰণ কৰিছে বৰপানী নৈত। পানী বিধ্বস্ত কৰা ৰহা সমষ্টিৰ মাধৱপাৰা প্ৰমিলা জাৰণীত বৰপানী নৈৰ খহনীয়াই ত্ৰাসৰ সৃষ্টি কৰিছে। নৈৰ খহনীয়াত যোৱা গৈছে পথৰ এটা অংশ, যাৰ বাবে নৈৰ পাৰত বহি নেদেখাজনৰ ওচৰত শৰণাপন্ন হৈছে ৰাইজ। তামোলপুৰ জিলা সদৰ সংযোগী পকীপথৰ মাজত থকা এটা ভঙা কালভাৰ্টে কুকুমজুলি গাঁৱৰ কৃষক ৰাইজৰ মাজত তীব্ৰ সমস্যাৰ সৃষ্টি কৰিছে। নিম্নমানৰ কালভাৰ্ট নিৰ্মাণৰ কিছুদিন পিছতে পথাৰৰ পানীয়ে ভাঙি নিয়ে উক্ত কালভাৰ্টটো। কালভাৰ্ট ভঙাৰ পিছতে সৃষ্টি হোৱা খহনীয়াই এতিয়া কালৰূপ ধাৰণ কৰিছে। ভগ্ন কালভাৰ্টটোৱে এফালৰ পৰা ভাঙি নিছে কৃষকৰ শ শ বিঘা খেতি পথাৰ, ভাবুকি কঢ়িয়াই আনিছে কেইবাটাও পৰিয়াললৈ। কালভাৰ্ট ভঙাৰ পিছত খহনীয়া ৰোধৰ বাবে নামমাত্ৰ এটা বান্ধ নিৰ্মাণ কৰে যদিও বৰষুণৰ পানীয়ে বান্ধটো ভাঙি পেলায়।
কেন্সার রোগত আক্রান্ত মেরাপানী পূজা গগৈ নামৰ মহিলাগৰাকীয়ে চিকিৎসাৰ বাবদ মাটি ভেটি হেরুৱাৰ লগতে হেরুৱালে নিজৰ স্বামীকো। জিমছএইচত চিকিৎসাধীন হৈ থকা সময়ত 13 জুলাইত পত্নী পূজা গগৈৰ বাবে কল বিচাৰি যোৱা ৰবীন বৰাৰ আজি গোপতি সন্ধান নোলাল। ঘৰৰ একমাত্ৰ উপাৰ্জনকাৰী ৰবীন বৰা সন্ধানহীন হোৱাত 5 বছৰীয়া কন্যা সন্তানক লৈ এতিয়া চিন্তিত হৈ পৰিছে পৰিয়ালটো। আনহাতে জিমছএইচৰ চিকিৎসকে জটিল অস্ত্ৰোপচাৰৰ বাবে সোমবাৰে ভৰ্তি হবলৈ কৈছিল যদিও আৰ্থিক অভাৱৰ বাবে থমকি ৰব লগা হৈছে পূজা গগৈ। সংৰক্ষণৰ অভাৱত আহোম ৰাজত্বকালৰ বহুকেইটা মৈদাম ধ্বংসৰ কৰা হ'ল। শিৱসাগৰৰ বেদবাৰী মৌজাৰ পূব সীমান্তৰ খাট পথাৰত থকা মৈদামকেইটাৰ চৌহদত বাউণ্ডেৰী বা ফেন্সিং এখনো নথকাত কোনো জ্ঞানহীন লোকে মৈদামৰ ওপৰেদি ট্ৰেক্টৰ চলাই নিয়া পৰিলক্ষিত হৈছে আৰু এই সন্দৰ্ভত অসম চৰকাৰৰ আৰ্কিঅলজি বিভাগেও কেৱল এখন ফলক লগাই দায়িত্ব সামৰিছে। ব্ৰেইন টিউমাৰ আক্ৰান্ত কাহিলীপাৰা দক্ষিণ গাঁৱৰ সাজিৰণ বেগম নামৰ এগৰাকী যুৱতী দুমাহৰ ভিতৰতে অস্ত্ৰোপচাৰ পৰামৰ্শ চিকিৎসকৰ কিন্তু যুৱতীগৰাকীৰ চিকিৎসাৰ বাবে ৰিক্সা চলাই দিন হাজিৰা কৰা পিতৃৰ ওচৰত ধন নাই যাৰ বাবে অসহায় পিতৃগৰাকীয়ে মুখ্যমন্ত্ৰী আৰু ৰাইজৰ পৰা সহায়ৰ হাত বিচাৰিছে। গোৱালপাৰা সূৰ্য পাহাৰত অঘটন বলবমত অহা যুৱকৰ পুখুৰীত পৰি খলিল সমাধি মৃত যুৱকজন বঙাইগড়ৰ চলন্তপাৰা সুব্ৰজিৎ সাহা উদ্ধাৰকাৰীৰ দৰে মৃতদেহ উদ্ধাৰ কৰে। বঙাইগড় বলবমৰ মাজতে শোকাবহ ঘটনা সোমবাৰে পুৱা বলবমত গৈ থকা বাইক আৰোহী প্ৰচণ্ড খুন্দা অচিনাক্ত বাহনৰ এই দুৰ্ঘটনাত থিতাতে মৃত্যু হয় সুৰজিৎ চৰকাৰ নামৰ যুৱকজনৰ। বঙাইগড়ৰ তালগুৰিত সংঘটিত হৈছে এই দুৰ্ঘটনাটো মৃত যুৱকজনৰ ঘৰ ধুবুৰী বিলাচীপাৰাত। শিৱসাগৰৰ ঐতিহাসিক তলাতল ঘৰৰ চৌহদত আত্মবলিদান দিৱস উদযাপন ঐতিহাসিক আলাবৈ ৰণৰ স্মৃতিত উদযাপন কৰা হয় আত্মবলিদান দিৱস। আহোম সেনা সংগঠনৰ উদ্যোগত 10,000 আহোম সেনাক স্মৰণ কৰি মৈদাম তৰ্পণ কৰাৰ লগতে গাৰ্ড অৱ অনাৰ দি শ্ৰদ্ধাঞ্জলি জনোৱা হয়। বোকাখাটৰ বিহৰাত ভোট বাংলালৈ পৰিণত হৈছে অসম চৰকাৰৰ পৰ্যটন বিভাগৰ ঘৰটো। প্ৰায় 10 বছৰ পূৰ্বে চৰকাৰী পুঁজিৰে নিৰ্মিত এই গৃহটো বৰ্তমান মদ ভাং অসামাজিক কৰ্মস্থলীলৈ পৰিণত হৈছে। পৰ্যটকৰ সুবিধাৰ্থে নিৰ্মাণ কৰা গৃহটো পুনৰুজ্জীৱিত কৰিবলৈ মুখ্যমন্ত্ৰীগৰাকীক সচেতন মহলে আহ্বান জনাইছে। গহপুৰত বিদ্যুৎ বিভাগৰ চৰম দায়িত্ব জ্ঞানহীনতা গহপুৰৰ ৰহঢলা বস্তিত এমাহৰ পূৰ্বে বানপানীত বিদ্যুতৰ খুঁটা উভালি পৰাৰ পিছত বৰ্তমানলৈ খুঁটা পুতি বিদ্যুৎ সংযোগ নিদিলে বিদ্যুৎ বিভাগে যাৰ ফলত গাঁওখনৰ এটি বিদ্যুতৰ খুঁটাৰ পৰাই প্ৰায় 20টাতকৈও অধিক পৰিয়ালে হাকুটা ব্যৱহাৰ কৰি কাৰেণ্ট ব্যৱহাৰ কৰি আহিছে। 2025ত অনুষ্ঠিত হ'বলগীয়া BTC নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব বড়োলেণ্ড শ্বহীদ পৰিয়াল কল্যাণ সমিতিয়ে। বিজেপি দলে BTC পৰিষদীয় নিৰ্বাচনত অকলে প্ৰতিদ্বন্দ্বিতা কৰিব বুলি মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰাৰ পাছতে এই হুংকাৰ বড়োলেণ্ড আন্দোলনৰ শ্বহীদ হোৱা পৰিয়ালত। বাক্সাৰ হালবাৰী মহকুমাৰ অন্তৰ্গত পূব নৰসিংবাৰীত ৰাইজে নিজে নিৰ্মাণ কৰিলে এখন পকী দলং। কুম্ভীৰা নৈৰ ওপৰত এখন দলং বিচাৰি চৰকাৰক বহুবাৰ আবেদন নিবেদন কৰি কোনো সুফল নাপালে ৰাইজে, যাৰ বাবে অঞ্চলটোৰ ৰাইজে নিজে দান বৰঙণি সংগ্ৰহ কৰি কুম্ভীৰা নৈৰ ওপৰত নিৰ্মাণ কৰে পকী দলংখন। লক্ষীস্থিত দৃষ্টিহীন উচ্চতৰ মাধ্যমিক বিদ্যালয় চৌহদত হাত ধোৱা টেপ আৰু খোৱা পানীৰ ব্যৱস্থা কৰা হৈছে। ছাত্ৰ ছাত্ৰীৰ সুবিধাৰ্থে JCI নামৰ সংস্থাটোৱে এই ব্যৱস্থা কৰিছে। JCI সংস্থাটোৰ প্ৰথম কাৰ্যসূচী হিচাপে এই পদক্ষেপ গ্ৰহণ কৰা হৈছে। মংগলবাৰে ৰহণীয়া সাংস্কৃতিক গোষ্ঠী অসমৰ উদ্যোগত 24 সংখ্যক সুৰৰ এদিন অনুষ্ঠান। এই অনুষ্ঠানত অসমৰ বিভিন্ন জিলাৰ পৰা 60গৰাকী প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিছে। প্ৰতিযোগিতাৰ অন্তত নলবাৰীৰ অনুৰাগ কলিতাই শ্ৰেষ্ঠ স্থান লাভ কৰে। তেজপুৰ মহাবিদ্যালয় হীৰক জয়ন্তী পালন সোমবাৰ আৰু মঙলবাৰে দুদিনীয়া কাৰ্যসূচীৰে মহাবিদ্যালয়খনত হীৰক জয়ন্তী পালন কৰা হৈছে। সোমবাৰে হীৰক জয়ন্তী উপলক্ষে পুৱা পতাকা উত্তোলনৰ পিছতে মহাবিদ্যালয়খনৰ পৰা চহৰৰ মাজবজিয়াৰে একেবাৰে ৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা উলিওৱা হয়। বৰঝাৰস্থিত লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানবন্দৰত বিমান সুৰক্ষা সংস্কৃতি সপ্তাহ পালন কৰা হৈছে। অসামৰিক বিমান নিৰাপত্তা ব্যুৰ' BCS আৰু কেন্দ্ৰীয় ঔদ্যোগিক নিৰাপত্তা বাহিনীৰ সহযোগত 11 আগষ্টলৈ পালন কৰা হ'ব বিমান সুৰক্ষা সংস্কৃতি সপ্তাহ। ITR দুবছৰীয়া পাঠ্যক্ৰমৰ জৰিয়তে শিক্ষাৰ্থীসকলক সংস্থাপনৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। বিভাগ অনুযায়ী হোৱা দুবছৰীয়া পাঠ্যক্ৰমত অভিজ্ঞতাপূৰ্ণ প্ৰশিক্ষকৰ জৰিয়তে পাঠদান প্ৰদান কৰা হয়। লগতে ITRৰ পৰা দুবছৰীয়া ইঞ্জিনিয়াৰ বিষয়ৰ পৰীক্ষাত উত্তীৰ্ণ হোৱা শিক্ষাৰ্থীসকলক সংস্থাপনৰো ব্যৱস্থা কৰা হৈছে। নগাঁৱৰ শংকৰদেৱ চিত্ৰকলা বিদ্যালয়ৰ গ্ৰীষ্মকালীন কৰ্মশালাৰ সামৰণি পৰিছে। 7-দিনীয়া কাৰ্যসূচীৰে হাতীচুং মৌজাৰ চমুৱা গাঁওস্থিত শংকৰদেৱ চিত্ৰকলা বিদ্যালয়ৰ উদ্যোগত চিত্ৰকলা, খোল, নৃত্য আৰু দিহা নামৰ কৰ্মশালা অনুষ্ঠিত হয়। আৰ্য বিদ্যাপীঠ আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰাক্তন শিক্ষাৰ্থী সমাৰোহ সম্পন্ন। দেওবাৰে দিনজোৰা কাৰ্যসূচীৰে বিদ্যালয় চৌহদত অনুষ্ঠিত হয় প্ৰাক্তন শিক্ষাৰ্থী সমাৰোহ। সভাত বিদ্যালয়খনৰ উন্নয়ন সন্দৰ্ভত আলোচনা কৰা হয়। হাজোৰ দমদমাত ফুটবলৰ মহাৰণ। হাজো মহকুমা ক্ৰীড়া উন্নয়ন পৰিষদৰ উদ্যোগত অনুষ্ঠিত হয় ফুটবল টুৰ্ণামেণ্ট। কিৰণ স্পৰ্টছ একাডেমী বংশৰ আৰু বৰম্বৈ ফুটবল একাডেমীৰ মাজত অনুষ্ঠিত চূড়ান্ত খেলখনত বৰম্বৈ ফুটবল একাডেমীয়ে ট্ৰাই বেকাৰ পদ্ধতিত 6-4 গ'লত বিজয়ী হয়।
বোকাখাটৰ অগৰাতলিত শোকাবহ ঘটনা বিদ্যুৎস্পৃষ্ট হৈ মৃত্যু হৈছে এজন যুৱকৰ খেতিপথাৰত থকা পানীৰ পাম্পত বিদ্যুৎ সংযোগ কৰোঁতে এই অঘটন মৃত যুৱকজন বোকাখাটৰ আমটেঙাৰ হৰেশ্বৰ চিত্তে লক্ষীপুৰ হুদাক এদিনৰ আৰক্ষী জিম্মালৈ প্ৰেৰণ এদিনৰ বাবে আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰা হৈছে কলিয়াবৰ মহকুমা ন্যায়িক আদালতৰ নিৰ্দেশ লক্ষীপুৰক দুদিনৰ আৰক্ষী জিম্মাত বিচাৰিছিল আৰক্ষী এদিনৰ বাবেহে আৰক্ষীৰ আবেদন কাৰ্য কৰা হৈছে ভাৰতীয় মহিলা ফুটবল দলৰ খেলুৱৈ তৰালী মিলিক স্বগৃহত সম্বৰ্ধনা জ্ঞাপন কৰা হয় ভাৰতীয় মহিলা দলটোক প্ৰতিনিধিত্ব কৰা ডিব্ৰুগড়ৰ একমাত্ৰ প্ৰতিনিধি তৰালী মিলিক টিংখাঙৰ চৰাইহাবি মিচিংগাঁৱত উষ্ম আদৰণি জনালে জনগোষ্ঠীয় দল সংগঠনে ভাৰতীয় শ্বেয়াৰ বজাৰ পতন অভিলেখ গঢ়ি নিৰ্বাচনৰ ফলাফল ঘোষণাৰ দিনটোতকৈ হ্ৰাস পালে ভাৰতীয় শ্বেয়াৰ বজাৰৰ সূচাংক বম্বে ষ্টক এক্সচেঞ্জৰ সূচাংক চেনছেক্স 2600 পইণ্টৰ অধিপতনেৰে অভিলেখ ৰচিলে একে সময়তে ভাৰতীয় টকাৰ মূল্যও আমেৰিকান ডলাৰৰ তুলনাত সৰ্বকালৰ ন্যূনতম 83.80 হ্ৰাস পাইছে বিশ্বৰ শ্বেয়াৰ বজাৰৰ পতনৰ আশংকাতে ভাৰতীয় শ্বেয়াৰ বজাৰৰো পতন ঘটিছে মূলতঃ আমেৰিকাৰ অৰ্থনীতিৰ পতনৰ আশংকাতে বিশ্বৰ শ্বেয়াৰ বজাৰৰ পতন ঘটিছে আমেৰিকাত নিয়োগৰ সুযোগ হ্ৰাস তথা নিবনুৱাৰ সংখ্যা 4.3% বৃদ্ধিয়ে আমেৰিকাৰ অৰ্থনীতিলৈ নেতিবাচক প্ৰভাৱ আনিছে একে সময়তে মধ্যপ্ৰাচ্যত সৃষ্টি হোৱা ভূ ৰাজনৈতিক অস্থিৰতায়ো শ্বেয়াৰ বজাৰৰ সূচাংকত প্ৰভাৱ পেলাইছে জাপানৰ শ্বেয়াৰ বজাৰৰ পতনেও ভাৰত শ্বেয়াৰ বজাৰৰ পতনৰ অন্যতম কাৰণ হিচাপে চিহ্নিত হৈছে জাপানৰ শ্বেয়াৰ বজাৰ নিকে সোমবাৰৰ পুৱা 4% পতনেৰে আৰম্ভ হয় একেদৰে অভাৰ ভেলু হৈ থকা প্ৰতিৰক্ষা ৰেলৱে ছেক্টৰৰ বিভিন্ন শ্বেয়াৰৰো এতিয়া ছেলিং প্ৰেছাৰ আহিছে মূলতঃ ভাৰতীয় বজাৰত প্ৰভুত্ব খটোৱা মিড কেপ আৰু স্মল কেপ উদ্যোগেও বজাৰত নেতিবাচক প্ৰভাৱ পেলাইছে ভাৰতীয় শ্বেয়াৰ বজাৰত সোমবাৰৰ দিনটোত মূলতঃ মাৰুতি চুজুকী টাটা মটৰ্ছ হিন্দালকো টাইটান টাটা ষ্টীলৰ শ্বেয়াৰৰ পতন ঘটাৰ বিপৰীতে এপল' হস্পিটেলত ছান ফাৰ্মাৰ শ্বেয়াৰৰ উত্থান ঘটিছে গোদাৱৰী নদীৰ জলস্তৰ বৃদ্ধি নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত মহাৰাষ্ট্ৰৰ নাছিকত গোদাৱৰী নদীত ফেনে ফুটুকাৰে বৃদ্ধি পাইছে জলপৃষ্ঠ গোদাৱৰী নদীৰ তলত বুৰ গৈছে নাছিকস্থিত বহু মঠ মন্দিৰ উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ ব্যতিক্ৰমী পদক্ষেপ ৰাজ্যখনৰ জনতাৰ অভাৱ অভিযোগ শুনিবৰ বাবে মুখ্যমন্ত্ৰীগৰাকীয়ে জনতা দৰ্শন নামেৰে এক কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু এই অনুষ্ঠানত ৰাজ্যখনৰ বহু লোকে মুখ্যমন্ত্ৰীক পোনপটীয়াকৈ সাক্ষাৎ কৰি নিজৰ অভাৱ অভিযোগ ব্যক্ত কৰিছে আৰু ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ